নমস্কাৰ বন্ধুসকল, মই মনিন্দই আপোনালোকৰ স্বাৱলম্বী অসম চেনেললৈ স্বাগতম জনাইছোঁ। ছাগলীৰ দেহত থকা পৰজীৱীবোৰ যেনে ধৰক চাহী চিকৰাবোৰ আপুনি কেনেকৈ ছাগলীৰ দেহৰ পৰা দূৰ কৰিব, আৰু ই যদি অত্যাধিক হৈ যায় তেনে ছাগলীৰ ক্ষেত্ৰত কিবা সমস্যাৰ সন্মুখীন হয় নেকি, আৰু এইবিলাকৰ পৰা আপুনি পৰিত্ৰাণ কেনেকৈ হ'ব, তো এই বিষয়ে আজি আলোচনা কৰিম। তেন্তে আহক আমি ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। ছাগলীৰ দেহত যদি চাহী বা চিকৰাৰ সংখ্যা বৃদ্ধি হৈ যায় তেনে ছাগলজনী কি সমস্যাৰ সন্মুখীন হয়। তেন্তে এই ক্ষেত্ৰত মই প্ৰথমতে যিটো মই আৰম্ভণি ভিডিঅ' বনাইছিলোঁ, ধৰক ছাগলীৰ ক্ষেত্ৰত মোৰ ফাৰ্মৰ বিষয়ে, মোৰ ধৰক ব্যক্তিগত এক্সপিৰিয়েঞ্চৰ বিষয়ে, তাত মই উল্লেখ কৰিছিলোঁ এই কথাটো যে মোৰ এবাৰ এইটো সমস্যা যথেষ্টখিনি এটা ডাঙৰ সমস্যা হৈ গৈছিলে। মানে ভিতৰত মানে ছাগলীবিলাকৰ পিঠি চাইডে হেৰি হৈ গৈছিলে, আপোনাৰ মানে ইমান অত্যাধিক চাহী চিকৰা হৈ গ'ল, মানে ভিতৰত মানে ঘাঁ লগা নিচিনা হৈ গৈছিলে, যিটো সাপৰে ধৰা এটা ভয় যে সেনেকুৱা টাইপৰ হৈ গৈছিলে। যথেষ্ট অস্বস্তি হৈ যায়, ছাগলজনী মানে লৰ মাৰি ফুৰিব ধৰিব, গাটো মানে প্ৰায় খজুৱাই থাকিব বিচাৰে, সেনেকুৱা ধৰণৰ হৈ যায়। আৰু পাছত গৈ পেলাই কি হৈ যায়, তাতে আপোনাৰ মানে ঘাঁ উৎপন্ন হৈ যায়, বিভিন্ন জেগাত হ'ব আপোনাৰ গোটেই শৰীৰত হৈ যায়। আৰু সেইটো এজনী নহয়, আপোনাৰ মানে বিয়পা যেনেকুৱা বেমাৰবিলাক থাকে সেনেকৈ গোটেই ছাগলীৰ দেহতো বিয়পি পায়। তেনেকৈ চাহী বা চিকৰাৰ সংখ্যাটো বাঢ়িলে ইজনী ছাগলীৰ মানে বিয়পি যোৱাটো স্বাভাৱিক, মানে বগাইটো যাবই আৰু চাহী চিকৰাবোৰ। এই ক্ষেত্ৰত যথেষ্ট ডাঙৰ সমস্যা এটাৰ সন্মুখীন হয়। ধৰক যদি ছাগলজনী যদি প্ৰেগনেণ্ট থাকে তেনে বৰ দিগদাৰ হয়। মোৰ তাত সেনেকুৱা এটা হৈছিলে, মানে প্ৰেগনেণ্ট ছাগলী এজনী এনেকুৱা এটা অৱস্থা হৈ গ'ল, সি মানে ভিতৰে থাকিব নোৱাৰা হৈ থাকিলে। পাছত মানে য'তে ত'তে লৰ মাৰি ফুৰিব ধৰিল, আৰু সেইখন মই যথেষ্টখিনি মানে ধৰক নতুন হয়, তেতিয়া মানে অলপ মানে ভয় লাগি গৈছিলে, কি হৈছে কি হোৱা নাই। পাছত ডক্টৰক কনচাল্ট কৰিলোঁ, তেতিয়া মানে ডক্টৰে আহি চালেহি, তেতিয়াহে গম পাইছোঁ যে আচল উৰহী গছৰ উৰটো ক'ত লাগি আছে। তো আজি সেই বেমাৰটো কেনেকৈ মই দূৰ কৰিলোঁ, আৰু আজি মই আপোনাক প্ৰেক্টিকেলি আপোনালোকক মই মানে এইবিধ ৰোগৰ পৰা কেনেকৈ পৰিত্ৰাণ পাব পাৰি, লগতে ধৰক ইয়াৰ আকৌ যদি নহ'বলৈ কাৰণে কি আপুনি মানে ধৰক ব্যৱস্থা গ্ৰহণ কৰিব পাৰে, সকলোখিনি এই ভিডিঅ'টো ক'ম। আপোনালোকে ভিডিঅ' এটা প্ৰত্যক্ষ কৰিব, যিটো ভিডিঅ'ত এই বেমাৰত মানে বেমাৰ ভুগি আছিলে ছাগলীজনী। এইটো ভিডিঅ' মোক পঠাইছে বাইহাটাৰ চালিৰ পৰা। তো তেখেতৰ এইটো সমস্যাৰ সন্মুখীন হৈছিলে। তেখেতে মোক উপশম পাবলৈ কাৰণে মোক ফোন কৰিছিলে, ইউটিউবতে নাম্বাৰ লৈ পেলাই, ইয়াৰ পৰা কেনেকৈ সমাধান পাব পাৰি। তো এই ক্ষেত্ৰত মই তেখেতক সমাধান কৰি দিলোঁ এইটো, আৰু তেতিয়া তেখেতে ক'লে যে ইয়াৰ পৰা এটা ভিডিঅ' বনোৱা। তো সেই ক্ষেত্ৰত মই ধৰক আপোনালোকৰ যদি এইটো সমস্যা নহ'বলৈ কাৰণে বা হৈ আছে যদি, তেন্তে ইয়াৰ পৰা কেনেকৈ পৰিত্ৰাণ পাব, সেইসকলে মই এই ভিডিঅ'টো যদি আপোনালোকক এই বাৰ্তাটো কৰিছোঁ। আৰু তেনেহ'লে এইটো হৈছে আইভাৰমেথ্ৰিন ইনজেকশ্যন। এইটো কোম্পানীটো হৈছে নিয়মেক। আপোনালোকে চাই লওক এবাৰ, এইটো আইভাৰমেথ্ৰিন ইনজেকশ্যন হয়। ইয়াৰ কোম্পানীটোৰ নাম হৈছে নিয়মেক। আপুনি আপোনাৰ মাৰ্কেটত বিভিন্ন ধৰণৰ কোম্পানী পাব এইটো। তো ইয়াৰ দামটো আপোনাৰ হৈছে 110 টকা। তো এই ইনজেকশ্যনটো আপুনি ছাগলীৰ ছালত পুষ্ট কৰিব লাগিব। তো পুষ্ট কৰাৰ ভিডিঅ'টো মইতো পিছফালেতো এড কৰি দিম বাৰু। তো ইয়াৰ মাত্ৰাটো হৈছে আপোনাৰ মানে 50 কেজি 1 ml কৰি, মানে এটা 50 কেজি ওজন এটাত মানে 1 ml কৰি আপুনি মানে পুষ্ট কৰিব লাগিব। তো এতিয়াতো মোৰ ছাগলীখিনিতো 50 কেজিটো নাই, তো সেইকাৰণে মই মানে ধৰক 1 ml আধা ml মানে ধৰক মানে 0.5 ml কৰি মই পুষ্ট কৰিম সকলো ছাগলীকে। আৰু ধৰক যিবিলাক সৰু বাচ্ছা সিহঁতক আৰু অলপ কমাই দিম। তো সেনেকৈ আৰু কৈ থওঁ, এই ইনজেকশ্যনটোৰ ছাইড এফেক্টটো আছে দেই। এতিয়া ধৰক আপুনি যদি বেছিকৈ অতিমাত্ৰা কৰিলে তেন্তে ইয়াৰ কি হ'ব। যদি অতিমাত্ৰা যদি আপুনি ইনজেকশ্যনটো যদি পুষ্ট কৰি দিয়ে, ধৰক মানে বেছিকৈ যদি আপুনি ঔষধটো যদি পুষ্ট কৰি দিয়ে ছাগলীৰ গাত, তেন্তে ছাগলীজনী প্ৰথম অৱস্থাত কি হ'ব, সি ডিঙিটো লৰচৰ কৰিব নোৱাৰিব। ধৰক কিন্তু চিধা হৈ থাকিব, ডিঙিটো পূৰা মানে চিধা কৰি থৈ দিব, মানে লৰচৰ কৰিব নোৱাৰিব। আৰু দ্বিতীয়তে কি হ'ব, তাৰ ধৰক জ্বৰ হ'ব। তো এইখিনিয়ে তাৰ যদি বেছি ড'জটো যদি বেছি হৈ যায়, তো এইখিনি অৱলম্বন কৰক। আৰু যদি পাৰে আপোনালোকৰ বা ভাল অভিজ্ঞ ব্যক্তিক এইটো ইনজেকশ্যন পোষ্ট কৰিবলৈ বা মাতিবও পাৰে। তো সেইটোৱে, তেনে আপোনালোকে এইটো ভিডিঅ'টো চাওক, কেনেকৈ ধৰক এই বেমাৰটো হৈছিলে। মই যিটো ক'লোঁ যে আপোনাৰ বাইহাটা চালি বাইদেউজনীয়ে পঠিয়াইছিলে। তো ভিডিঅ'টো চাওক, আৰু পাছলৈ কেনেকৈ ইনজেকশ্যন পোষ্ট কৰিছোঁ সেইটো ভিডিঅ'টো মই এড কৰি দিম। এনেকুৱা ছালটোত আনি লওক, দেখিছে ছালটোত আনি মই ইয়াতে 0.5 লৈছোঁ। লৰচৰ কৰি থাকিব দেই, আনি পোষ্ট কৰিলোঁ।
ইনজেকশ্যন পুষ্ট কৰাৰ পাছত পৰাপক্ষত কিছুমান ছাগলীৰ ৰিয়েকশ্যন কৰে মেডিচিনে, সেই ক্ষেত্ৰত ছাগলজনী লৰ মাৰি ফুৰিব পাৰে, বেবাই ফুৰিব পাৰে। আপোনালোকে ভিডিঅ'ত প্ৰত্যক্ষ কৰিছে কেনেকৈ ছাগলজনী অস্বস্তি অনুভৱ কৰিছে। তো এইটো ভয় কৰিবলগীয়া কোনো কাৰণ নহয়। ই মেডিচিনৰ ৰিয়েকশ্যনটো আঁতৰ হোৱাৰ পাছত ই আকৌ নৰ্মেল অৱস্থালৈ আহি যাব। 1 মিনিট বা 3 মিনিট বা 5 মিনিটৰ ভিতৰত ই আকৌ আগৰ অৱস্থা ঘূৰি আহিব। আপোনালোকে ভিডিঅ'ত দেখিছে কেনেকৈ ছাগলজনী বেবাই আছে। তো এইটো এটা মন কৰিবলগীয়া কথা, যেন প্ৰথমতে দিয়াসকলে মানে প্ৰথমতে ভয় খাই যাবতো, সেই ক্ষেত্ৰত মানে কৈ দিছোঁ এইটো অলপ সময়ৰ কাৰণে এনেকৈ কৰিব। এইটো বেমাৰ নহ'বলৈ আপুনি কি ধৰক মানে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। এই ক্ষেত্ৰত আপুনি কৰিব কি, ছাগলজনীক বা আপোনাৰ ঘৰত যিমান ছাগলী আছে সপ্তাহত বা মাহেকত 2-এবাৰ ধুৱাবলৈ চেষ্টা কৰক। ধৰক আপোনাৰতো মানে ধৰক চেম্পু ব্যৱহাৰ কৰিব পাৰে, যিবিলাক ধৰক মানে মানুহে চেম্পু ব্যৱহাৰ কৰিলে এটা মাইনাছ পইণ্ট কি হয়, খুব নোম সৰে। তো সেইকাৰণে আপুনি ডক্টৰৰ ৰিকমেণ্ডত যিবিলাক ধৰক আজিকালি বহুত ধৰণৰ ধৰক মানে ধৰক এইবিলাক ঔষধ পাতিও পায় মানে লগাবলৈ কাৰণে, বা স্প্ৰেও পায়, সেইবিলাক ইউজ কৰিব পাৰে। আৰু ধৰক আপুনি যিটো গঁৰালত আপুনি ছাগলীবিলাক বান্ধে, তো সেই গঁৰালটো আপোনাৰ পৰিষ্কাৰ পৰিচ্ছন্ন কৰি থৈ দিয়ক। মানে ধৰক মল মূত্ৰবিলাক সদায় চাফা কৰক। দ্বিতীয়তে তাতে আপোনাৰ ব্লিচিং পাউডাৰ আৰু চূণবিলাক ছটিওৱাৰ ব্যৱস্থা কৰক। তো সেনেকৈ কৰিলে যদি চাহী চিকৰা যদি কমি যায় তেনে বেমাৰটো মানে নহয়। আৰু এই বেমাৰটো সদ্যহতে দেখা পোৱা যায় এনেকুৱা সময়তে, ধৰক মাৰ্চ মাহৰ পৰা ধৰক ছেপ্টেম্বৰ অক্টোবৰ মানতে দেখা পোৱা যায়, বেছিভাগ হয় আৰু এই ক্ষেত্ৰত। তো এইখিনি সাৱধানতা অৱলম্বন কৰক, তেতিয়া আপোনাৰ ছাগলী এই মানে ধৰক চিকৰা আৰু চাহী বা যিটো বেমাৰ হয় সেই বেমাৰটোক আপুনি পৰিত্ৰাণ পাই থাকিব। তেনেহ'লে আকৌ এটা বেলেগ ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ ধন্যবাদ।